আজি আমি আপোনাক স্বামী আৰু স্ত্ৰীৰ 20টা অভ্যাসৰ কথা ক'ম, যি অভ্যাস কৰিলে সংসাৰখন ঠিকে থাকে, চলি থাকিব। নম্বৰ 1, যিকোনো সম্পৰ্ক ঠিকে ৰাখিবলৈ স্বামী স্ত্ৰীৰ মাজৰ প্ৰথমটো চৰ্ত হ'ল বুজা-পৰা। বুজা-পৰা মানে স্বামী স্ত্ৰীয়ে ইজনে আনজনৰ সৈতে মুকলিমূৰীয়াকৈ সকলো কথা আলোচনা কৰিব পৰা পৰিৱেশ হ'ব লাগে। মনলৈ অহা যিকোনো কথাই আপুনি যদি সংগীকেই ক'ব নোৱাৰে, তেনেহ'লে ক'ব কাক? গতিকে কোনো ধৰণৰ ইতস্ততবোধ নোহোৱাকৈ সংগীৰ সৈতে কথা পাতিব পৰাটো সংসাৰ ঠিকমতে আগুৱাই নিয়াৰ প্ৰাথমিক চৰ্ত। নম্বৰ 2, ইজনে আনজনক মনৰ ভাৱ প্ৰকাশ কৰিবলৈ বা ভালপোৱা প্ৰকাশ কৰিবলৈ অনবৰত জানটো শুনটো কৰি থকাৰ প্ৰয়োজন নাই। আপোনাৰ এটা স্পৰ্শ, আপোনাৰ এটা হাঁহিতেই আপোনাৰ মনৰ অনুভূতি বুজি পোৱা পৰিৱেশ আপুনি কৰিব লাগিব। যদি এই কথাটো বুজি পোৱাত অসুবিধা হৈছে, আপোনাৰ পিতৃ-মাতৃক চাব। তেওঁলোকে বহু বছৰ ধৰি সংসাৰ চলাইছে। মুখেৰে মানে কথাৰে প্ৰকাশ নকৰাকৈও ইজনে আনজনৰ কথা কিমান বুজি পায়, সেই কথা আপুনি চাগে যদি মন কৰিছে ঘৰতেই গম পায়। নম্বৰ 3, বেছিভাগ সময়ত স্বামী স্ত্ৰীৰ মাজৰ সৰু সুৰা সংঘাতৰ কাৰণ হৈছে ইজনে আনজনৰ কথা ভালদৰে শুনিব নোৱাৰাটো। সম্পৰ্ক এটা ঠিকে ৰাখিবলৈ ইজনে আনজনৰ কথা মনোযোগেৰে শুনিব লাগিব। কেতিয়াবা এনেকুৱা হয়, কিছুমানে নিজৰ কথাখিনি ভালকৈ প্ৰকাশ কৰিব নোৱাৰে। তেনে অৱস্থাত সংগীয়েনো কি বিচাৰিছে সেই কথাটো বুজাৰ পৰিৱেশ প্ৰস্তুত কৰিব লাগিব ভাল শ্ৰোতা হৈ। সংগীক বেছি ভালকৈ বুজি পাবলৈ হ'লে ভাল শ্ৰোতা হওক। নম্বৰ 4, সংগীৰ প্ৰতি সন্মান ৰাখক। সংগীৰ কোনো ব্যক্তিগত অপ্ৰস্তুত মুহূৰ্তক লৈ বন্ধু বান্ধৱীৰ সন্মুখত বা কাৰো সন্মুখতেই কৌতুক নকৰিব। আচলতে সংগী সম্পৰ্কত আপুনি অসন্মানজনক কোনো কথাই কোৱা উচিত নহয়। নম্বৰ 5, সংগীৰ যিকোনো কামত উৎসাহ যোগোৱাটো উভয়ৰে গুৰুত্বপূৰ্ণ দায়িত্ব। কেতিয়াবা আপোনাৰ সংগী হতাশ হ'ব পাৰে, কেতিয়াবা স্বামীও হতাশ হ'ব পাৰে, কেতিয়াবা স্ত্ৰীগৰাকীও হতাশ হ'ব পাৰে। সেই হতাশা আপোনাৰ কাৰণে নহয়, পেছাদাৰী জীৱনৰ হতাশাও হ'ব পাৰে। গতিকে সেই সময়ত সংগীৰ বাবে ভাল মটিভেটৰ আপুনি হ'ব লাগিব। নম্বৰ 6, ভুল কোনোবা এজনৰ হ'ব পাৰে, কিন্তু ভুল শুধৰাই কেনেকৈ আগবাঢ়িব সেইটোহে প্ৰাথমিকতা হোৱা উচিত। সংসাৰৰ দায়িত্ব কেৱল এজনৰ ওপৰত এৰি নিদি সকলো দায়িত্ব দুয়োজনে ভগাই লোৱা উচিত। দিনৰ দিনটো পত্নীয়ে যদি ঘৰখনৰ কাম কৰি ভাগৰি পৰে, নিশাৰ আহাৰখিনি স্বামীয়ে প্ৰস্তুত কৰিলেও কোনো মহাভাৰতখন অশুদ্ধ নহয়। গতিকে ইজনে আনজনৰ প্ৰতি দায়িত্বশীল হোৱাটো অন্য এক গুৰুত্বপূৰ্ণ কথা। নম্বৰ 7, তেল মৰা কাৰবাৰটো ধৰা পৰি যোৱা বিধৰ। ইজনে আনজনক তেল মৰাৰ প্ৰয়োজন নাই, কিন্তু ইজনে আনজনৰ ভাল গুণবোৰ সমাদৰ কৰিব জানিব লাগিব। সংসাৰখন ঠিকে থাকে চলাই নিয়াৰ ক্ষেত্ৰত দুয়োজনৰ সমান দায়িত্ব, আৰু দুয়োজনেই কিছু ইজনে আনজনক প্ৰশংসা কৰি আগুৱাব লাগিব। প্ৰশংসা আৰু তোষামোদৰ পাৰ্থক্য নিজে বুজি পাবই। নম্বৰ 8ত ক'লেও সবাতোকৈ গুৰুত্বপূৰ্ণ, ইজনে আনজনক সময় দিব লাগিব। বহুতেই সময়ৰ অজুহাত উলিয়ায়। যিমান ব্যস্ত হ'লেও সংগীৰ বাবে সময় উলিয়াব পৰা ব্যৱস্থা সকলোৰে হাতত থাকে। গতিকে সময় উলিয়াওক, ইজনে আনজনক ভাল সময় উপহাৰ দিয়ক। সংগীয়ে সংগীক দিব পৰা আটাইতকৈ বেছি ভাল উপহাৰ হৈছে সময়। নম্বৰ 9, স্বামী স্ত্ৰীৰ জীৱনত ইজন আনজনৰ পৰিপূৰক। পৰাপক্ষত ইজনে আনজনৰ সপোনক শ্ৰদ্ধা কৰা উচিত। সংগীয়ে কৰিব খোজা কামটোত প্ৰেৰণা যোগোৱা উচিত, আৰু যদি সংগী বিফল হৈছে তেনেহ'লে মনোবল বৃদ্ধি কৰিবলৈও চেষ্টা কৰা উচিত। নম্বৰ 10, সমস্যা সকলোৰে জীৱনত আহে। ইজনে আনজনৰ সৈতে দলবদ্ধভাৱে কাম কৰি আগুৱান হোৱা উচিত। ঘৰৰ বাহিৰে ভিতৰে হোৱা সমস্যাৰ ক্ষেত্ৰতো ইজনে আনজনৰ সৈতে পৰামৰ্শ কৰি আগবাঢ়ি সংসাৰৰ জটিলতা আঁতৰাবলৈ টিম হিচাপে কাম কৰিব লাগিব। নম্বৰ 11, সংগী পৰাজিত হৈছে, বিফল হৈছে কোনো কামত, সাহচৰ্য দিয়ক। স্বামী স্ত্ৰী উভয়ে যদি ইজন আনজনৰ প্ৰতি সমমৰ্মিতাৰ মনোভাৱ ৰাখি আগবাঢ়ে, তেন্তে সংসাৰত বহু দুখ এনেই দূৰ হৈ যায়। নম্বৰ 12, ইজন আনজনৰ স্বাস্থ্যৰ প্ৰতি দায়িত্বশীল যত্নশীল হওক। যদি কোনো কাৰণত সংসাৰখনৰ এগৰাকী ৰুগ্ন হৈ পৰে বা স্বাস্থ্য ভাগি পৰে, তেতিয়াও তেওঁৰ প্ৰতি যত্নশীল আৰু তেওঁৰ স্বাভাৱিক স্বাস্থ্য ঘূৰাই অনাটো প্ৰাথমিকতা হোৱা উচিত। আচলতে যিকোনো সৰু সুৰা বেমাৰৰ ক্ষেত্ৰত সংগীৰ পৰিচৰ্যাই ঔষধৰ দৰে কাম কৰে। নম্বৰ 13, বহু ক্ষেত্ৰত দুজন অপৰিচিত মানুহে যেতিয়া এখন সংসাৰ চলায়, তেতিয়া বহু ক্ষেত্ৰত সকলো পচন্দ মিলি নাযায়। কেতিয়াবা স্বামীৰ যদি পচন্দ চাউথৰ চিনেমা, পত্নীৰ পচন্দ বলিউড বা হলিউডৰ চিনেমা, তেনে সময়ত ইজন আনজনৰ বিনোদনৰ ক্ষেত্ৰতো কিছু এৰাধৰা, কিছু মিলামিছা কৰা প্ৰয়োজন আছে। পচন্দ কোনেও কাৰো ওচৰত জাপি নিদিয়াকৈ থাকি ইজনে আনজনৰ পচন্দক সন্মান কৰিব লাগে। নম্বৰ 14, বেছিভাগ সময়ত একেখন সংসাৰত থাকিয়ে দুয়োজনে দুয়োজনক অলপ স্পেচ দিব লাগে। কেতিয়াবা যদি সংগীয়ে অকলশৰে অলপ সময় বিচাৰিছে, দিয়ক। তেওঁৰ বন্ধু বান্ধৱৰ সৈতে কিবা অনুষ্ঠান কৰিছে, অংশ ল'বলৈ দিয়ক। এনে ক্ষেত্ৰত মুকলিকৈ সকলো কথা আলোচনা কৰি সিদ্ধান্ত লওক। নম্বৰ 15, আৰু এটা কথা,
বহুতৰে সংসাৰৰ যন্ত্ৰণা বহুত কিয় হয় জানে, ইজনে আনজনৰ অভ্যাস বা বদ অভ্যাসক স্বীকাৰ কৰি নোলোৱাৰ কাৰণে। সংগীৰ যদি কিবা বদ অভ্যাস আছে শুধৰাবলৈ যত্ন কৰক, যদি পৰা নাই তেনেহ'লে অলপ কম্প্ৰমাইজ কৰক। এই কম্প্ৰমাইজ কিন্তু একফালৰ পৰা নহয়, উভয়ে কিছু এৰাধৰা কৰিব পাৰিব লাগিব। বেছিভাগ সময়ত স্বামীজন বিশৃংখল হয়, পত্নী পৰিপাটি হয়। তেনে ক্ষেত্ৰতো কিন্তু স্বামীয়ে পত্নীৰ কাৰণেই অলপ পৰিপাটি হ'বলৈ চেষ্টা কৰা উচিত, আনপিনে পত্নীয়েও অলপ এৰাধৰা কৰা উচিত। নম্বৰ 16, সংগীৰ প্ৰতি সততা ৰাখক। কেতিয়াবা কিছুমান কথা অপ্ৰয়োজনীয় যেন লাগিলেও বা কথাখিনি পতাৰ পৰিৱেশ নাপালেও সময় উলিয়াই সততাৰে কথাখিনি কওক। যিখিনি কথাই পিছলৈ সমস্যাৰ সৃষ্টি কৰিব পাৰে বা আনৰ পৰা শুনি সংগীয়ে দুখ পাব পাৰে, তেনে কথা নিজেই আদুপান্ত বিবৰি কৈ লেঠা মাৰি থওক। নম্বৰ 17, দুজন মানুহে একেলগে এখন সংসাৰ চলালে সকলো কথাত দুয়োজনে একমত নহ'বও পাৰে, কিন্তু আলোচনাৰ পৰিৱেশত সকলো কথাই এক মীমাংসালৈ আনিব পাৰি। আচলতে যেতিয়া কোনো এটা কথাত দুয়োজন একমতত উপনীত হোৱাটো টান হৈ পৰে, তেতিয়া ইজনে আনজনক বুজি পাই বিষয়টো সমাধান কৰিবলৈ চেষ্টা কৰা উচিত। নম্বৰ 18, দুই সংগীৰ যিকোনো কথাত কাজিয়া পেচাল লাগিলেও সেই সমস্যা সমাধানৰ বাবে কেতিয়াও তৃতীয় ব্যক্তিৰ সহায় ল'ব নালাগে। সংগীয়ে কোনো কথাত কষ্ট দিয়া যেন অনুভৱ হ'লেও পোনছাতে এই কথাটো ঘৰৰ অন্য সদস্যক গম পাবলৈ নিদি নিজে সমাধানৰ চেষ্টা কৰা উচিত। নম্বৰ 19, সংগীক সুখী কৰিবলৈ বহুত ডাঙৰ উপহাৰৰ প্ৰয়োজন নাই। সৰু সৰু কথাত এটা পজিটিভ কমপ্লিমেণ্টেও বহু কাম কৰিব পাৰে। সৰু কথাত যেতিয়াই সংগীৰ প্ৰতি নজৰ দিয়া বুলি অনুভৱ কৰাব পাৰিব, মানে সুৰক্ষাৰ পৰা যতন বা কেয়াৰ লোৱালৈকে সংগীয়ে যেতিয়া এক কমফৰ্টেবল পৰিৱেশ পাব, সেইটোৱেই সম্পৰ্ক মধুৰ কৰি ৰখাৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ অৰিহণা যোগাব। নম্বৰ 20, সংগীক লগত ৰাখি হলিডে প্লেনিং কৰক। বেছিভাগ সময়ত যেতিয়া দুয়োজনে একঘেয়ামী ব্যস্ততাত সময় পাৰ কৰে, তেতিয়া একেলগে ফুৰাৰ অভ্যাসে দুয়োজনক উজ্জীৱিত কৰি তোলে। দূৰৰ ঠাইলৈ ফুৰিবলৈ নগ'লেও সময়ে সময়ে ওচৰতে ক'ৰবাত হ'লেও এপাক মাৰি আহক। একো নাথাকিলে এদিন দুপৰীয়া বা সন্ধিয়াৰ সাজ ঘৰত খোৱাটো স্কিপ কৰি ঘৰৰ বাহিৰত খাওক। আচলতে সম্পৰ্ক এটা মধুৰ কৰি ৰাখিবলৈ এই 20টা অভ্যাসৰ ভিতৰত খুবেই জৰুৰী হৈছে বুজা পৰা বা আণ্ডাৰষ্টেণ্ডিং। এই বুজা পৰা বা আণ্ডাৰষ্টেণ্ডিং এনেকুৱা নহয় যে সংগীয়ে নোকোৱাকৈ সকলো কথা আপুনি বুজি পোৱালৈ অপেক্ষা কৰিব। বুজি পোৱালৈ অপেক্ষা কৰি সকলো সময়ত ভুল কৰি নেপেলাব, মুকলিকৈ কথা পাতক। আচলতে যিমান পাৰে খোলা মনৰ হওক সংগীৰ সৈতে, তেতিয়াই সমস্যা বেছি নাথাকে। তদুপৰি এই 20টা কথাৰ কোনোবাটো কথা বা আটাইকেইটা কথাও আপোনাৰ জীৱনত প্ৰযোজ্য নহ'ব পাৰে। আপোনাৰ জীৱন জটিল বুলি আপুনি ক'ব পাৰে। সমালোচনা আমি কৰিব খোজা নাই আপোনাক, কিন্তু আপোনাৰ সম্পৰ্কটোৰ কথা আপোনাতকৈ বেছি ভালকৈ জনা আৰু কোনো নাই, আমিও কোনো নহয়। ভালে থাকিব, কমেণ্ট কৰি জনাব।